চ' হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল মেক ইয়ৰ কেৰিয়াৰ চ' মই আজি আপোনালোকৰ কাৰণে নতুন এটা ভিডিঅ' লৈ আহিছোঁ আৰু ভিডিঅ'ৰ টপিকটো হ'ল আমি আমাৰ যোনটো গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ্ষ্টৰ প গ্ৰেড থ্ৰী প'ষ্টৰ যোনখিনি ফৰ্ম ফিল আপ কৰিলে যদি আমাৰ ভুল হ'ল আৰু আমি ছাবমিট কৰি দিলোঁ আমি গম নাপালে যে আমি সেই ফৰ্মটো কেনেকৈ কালেকশ্যন কৰিম অথবা বহুতে কৈ আছে যে কালেকশ্যন কৰিব নোৱাৰি আৰু মানে কি কি উপায় আছে মানে মই যিমান জানো মই যিমান হেল্পলাইন নম্বৰত কণ্টেক্ট কৰাৰ পিছত মোক যি ক'লে মানে সেই কাষ্টমাৰ কেয়াৰ চাৰ্ভিচে মই গোটেইখিনি আপোনালোকে ভিডিঅ'ত ক'ম যদি আপোনালোকে মোৰ ভিডিঅ'টো ফাৰ্ষ্টৰ কাৰণে চাই আছে ড'ন ফৰ্গেট টু লাইক কমেণ্ট এণ্ড ছাবছক্ৰাইব এণ্ড শ্বেয়াৰ ন আপোনালোকৰ অলপটো ছাপৰ্ট লাইক কৰিলেহে মোকো মানে অলপ মটিভেট ফিল কৰিম আপোনালোকৰ ভিডিঅ' আনিবৰ কাৰণে ন চ' ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো এতিয়া আপোনালোকে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ প'ষ্টৰ কাৰণে এপ্লাই কৰিলে আৰু ইয়াৰ লাষ্ট ডেটটো হ'ল আপোনাৰ মে' থাৰ্টি অ'কে ইয়াৰ যোনটো মে' থাৰ্টি হয় আই মিন মে' থাৰ্টিলৈকে আপোনালোকে কোনো ধৰণৰ কাৰেকশ্যন কৰিব নোৱাৰে এইটো ক্লিয়াৰলি লিখি দিয়া হৈছে অফিচিয়েল ন'টিফিকেশ্যনত যে আপোনালোকে যোনটো ফৰ্ম ফিল আপ কৰা কৰাৰ পিছত আপোনালোকে কালেকশ্যন কৰিব নোৱাৰে কিন্তু বহুতৰ কমেণ্ট আহিছে যে দাদা মোৰ দেউতাৰ নামত মোৰ মাৰ নাম লিখি দিলোঁ মাৰ নামৰ জেগাত দেউতাৰ নাম লিখি দিলোঁ মোৰ নামত স্পেলিং মিষ্টেক হ'ল মোৰ ঘৰৰ প'ষ্ট অফিচ ভুল হ'ল মোৰ পিনক'ড ভুল হ'ল এনেকৈ বহুত কমেণ্টছ আহিছে আৰু মই গোটেইখিনি আজি কমেণ্টছ মানে কেনেকৈ কালেকশ্যন কৰাব মই আপোনালোকক ক'ম অ'কে চ' আপোনাৰ যোনটো কাষ্টমাৰ হেল্পলাইন নাম্বাৰ অ'কে হেল্পলাইন নাম্বাৰত মই ফোন কৰিছিলোঁ আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ হেল্প ডেস্কত তাত তেতিয়া মই কল কৰিলোঁ মানে কল নালাগে নালাগে পিছত বহুত বাৰ ট্ৰাই কৰাৰ পিছত মানে লাগি গ'ল তাৰপিছত মই যেতিয়া ক'লোঁ যে বহুত ল'ৰা ছোৱালী প্ৰব্লেম ফেচ কৰি আছে তেতিয়া মানে কেনেকৈ ধৰণে আমি এই প্ৰব্লেমটো চল্ভ কৰিম তেতিয়া হেডৰ হেল্থডেস্কৰ মানুহে কৈছে নটিফিকেশ্যনখনত ক্লিয়াৰলি দিয়া হৈছে যে ত্ৰিছ তাৰিখলৈকে আপোনালোকে কোনো ধৰণৰ কাৰেকশ্যন কৰাব নোৱাৰে কিন্তু ত্ৰিছ তাৰিখৰ পিছত আৰু এটা ন'টিফিকেশ্যন আহিব ত্ৰিছ তাৰিখৰ পিছত অ'কে ত্ৰিছ তাৰিখৰ আগত আপোনালোকে একো কৰিব নোৱাৰে কিন্তু ত্ৰিছ তাৰিখৰ পিছত অ'কে এতিয়া ডেটটো মেনচন কৰি দিব অফিচিয়েল ৱেবছাইটত মই ভিডিঅ' লৈ আহিম তেতিয়া আহিব তাত ক্লিয়াৰলি কোৱা হৈছে যে ত্ৰিছ তাৰিখৰ পিছত এটা ডেট দিয়া যাব এপ্ৰক্সিমেচন টুৱেণ্টি টু থাৰ্টি ডেজমান টুৱেণ্টি টু থাৰ্টি মানে এনেকৈ কৈছে যে মানে টাইম যিহেতু প্ৰচেছটো লেংডি হয় ন সিহঁতে ভেৰিফাই কৰিবৰ কাৰণে অলপ টাইম লাগে কিন্তু টুৱেণ্টিৰ বিছ দিনৰ মাজত মানে ফৰ্ম ফিল আপৰ এণ্ডিং শত মানে ত্ৰিছ মেৰ পৰা বিছ দিনৰ মাজত অ'কে বিছ দিনৰ মাজত আপোনালোকক দুদিন বা তিনিদিন টাইম দিব আপোনালোকক ফৰ্ম ফিল আপ ফৰ্মটো কালেকশ্যন কৰিবলৈ অ'কে চ' আপোনালোকে একো মানে টেনশ্যন হ'ব নালাগে আপোনালোকে জাষ্ট পঢ়ি থাকক আপোনালোকে জাষ্ট নিজৰ প্ৰিপেৰেশ্যনটো মেইনটেইন কৰি থাকক আৰু যদি আপোনালোকক এতিয়াও লাগি আছে যে মানে মনটো সন্তুষ্ট হোৱা নাই আপোনালোকৰ হেল্প ডেস্ক নাম্বাৰটো মই দি দিছোঁ এইটো ফোন কল আপুনি ইয়াত ফোন কৰিব এইটো হ'ল আপোনাৰ যোনটো গ্ৰেট ফ'ৰ প'ষ্টৰ হেল্প ডেস্ক নাম্বাৰটো হয় নাইন ডাবল ছিক্স ছেভেন জিৰ' ছিক্স টু জিৰ' ছিক্স থ্ৰী অ'কে আপোনালোকে একো টেনশ্যন কৰিব নালাগে অ'কে সিহঁতেও জানে ন ফৰ্ম ফিল আপ যোনে ৰিক্ৰুইটমেণ্ট পাতে সিহঁতেও জানে যে কেতিয়াবা জানি বুজি ল'ৰা ছোৱালীয়ে ভুল নকৰে কিন্তু ভুল হৈ যায় অ'কে আৰু সেইটো এবাৰ চান্স দিয়ে যিকোনো ৰিক্ৰুইটমেণ্ট নহওক চেণ্ট্ৰেল লেভেল ষ্টেট লেভেল একবাৰ চান্স দিয়ে অ'কে কাৰেকশ্যন কৰিব কাৰণে আৰু সেইটো চান্স আপোনালোকে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ প'ষ্টতো পাব আপোনালোকে অ'কে চ' আপোনালোকে বেছি টেনশ্যন হ'ব নালাগে আপোনালোকে জেষ্ট ৰিলেক্সড হয় বুক লিষ্টৰ ভিডিঅ' দি দিছোঁ বনাই দিছোঁ মই বুক লিষ্ট চাওক নহ'লে মই আপোনালোকৰ কাৰণে যিকেই চিৰিজবিলাক লৈ আহিছোঁ মোৰ প্লেলিষ্টত চাই লওক আপোনালোকে জেষ্ট প্ৰিপেয়াৰ কৰা আৰম্ভ কৰি দিয়ক অ'কে ছ' কাৰেকশ্যন তাৰেকশ্যন এইটো হৈ থাকিব পিছত ছ' আপোনালোকে একো টেনচন ল'ব নালাগে যেতিয়া কাৰেকশ্যন ডেটটো আহি যাব মই চবতকৈ প্ৰথম ছাবস্ক্ৰাইব কৰি থৈ দিয়ক চবতকৈ আৰু বেল আইকেনটো দবাই থৈ দিয়ক মই চবতকৈ আগত মই মই ভিডিঅ' লৈ আহিম আৰু আপোনালোকে তেতিয়া কাৰেকশ্যন কৰাই ল'ব চ' তেতিয়া আপোনালোকক মোৰ ভিডিঅ'টো ইনফৰ্মেটিভ লাগিলে ড'ন ফৰ্কে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব এণ্ড থেংক ইউ এণ্ড খালী কষ্ট কৰি থাকক অ'কে লাষ্ট সময়লৈকে লক্ষী নাথাকিব তেতিয়া আপোনালোকে ভাবি আছে যে এই ভুল হ'ল এতিয়া নহ'ব আৰু পঢ়া বাদ দিওঁ পিছত যদি কাৰেকশ্যন প্ৰচিজৰটো আহি যায় আৰু আপোনালোকৰ প্ৰিপেৰেশ্যন নহয় তেতিয়া ন আপোনাৰ নিজৰ লছ হ'ব ন চ' এটা হাতৰ পৰা এটা গ'ল্ডেন অপৰচুনিটি গুচি যাব চ' এইটোৱে ক'ব আছিলে আৰু ন বহুতে টেনচন বহুতে মানে কৈ আছে যে দাদা মই পৰীক্ষা দিব নাযাম মোৰ এইবাৰ বয়স গুচি যাব এনেকৈ হ'ব তেনেকৈ মোক নিজকে বেয়া লাগি গৈছে সেইকাৰণে মই দিনে ৰাতি মানে এই যোনটো হেল্পডেস্ক নাম্বাৰ আছিলে সেই হেল্পডেস্ক নাম্বাৰত মই ফোন কৰি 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 ফোন লাগি গ'ল সেইটোৱে ৰেচপণ্ড কৰিছে আৰু বহুত ভাল বহুত ফ্ৰেণ্ডলি অ'কে চ' কি পাওঁ ষ্টাৰ্টিং বেষ্ট অফ লাক্ট